খবর এই মুহূর্তৰ বিগ ব্রেকিং নিউজ এটা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে ৰাজ্যত সংঘটিত হৈছে আন এটা ভয়ংকৰ দুৰ্ঘটনা ই ৰিক্সা সহ ভৰা নৈত পৰিল যাত্ৰী আমি জনাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ ই ৰিক্সা সহ নৈত পৰিল যাত্ৰী এই মুহূৰ্তৰ ডাঙৰ খবৰ বিগ ব্রেকিং বাহৰ দলং ভাঙি নৈত পৰে পাঁচ যাত্ৰী সহ ই ৰিক্সা বাহৰ দলং ভাঙি নৈত পৰিল যাত্ৰী সহ ই ৰিক্সা যাত্ৰীকেইজন হৈছে আফতাৰ হুছেইন সাইফুল ইসলাম পাঁচজনকৈ যাত্ৰী নাছিৰ আলী মুতালেব আলী ৰিচুয়ান আলী স্থানীয় ৰাইজে অভিযান চলাই উদ্ধাৰ কৰিছে যাত্ৰীসহ ই ৰিক্সাখন এই মুহূৰ্তৰ ডাঙৰ খবৰ ভৰা নৈত পৰিল ই ৰিক্সাসহ যাত্ৰী বিজনী শিমলাবাৰী মানাহ নৈত সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা বিজনীৰ শিমলাবাৰী মানাহ নৈত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে আমি দৃশ্যাংক দেখুৱাইছো টাইম এইট এক্সক্লুচিভ টাইম এইটৰ কেমেৰাত বন্দী হৈছে সমগ্ৰ দৃশ্য ভৰা নৈত পৰিল ভৰা নৈত পৰিল ই ৰিক্সাসহ পাঁচজনকৈ যাত্ৰী পৰিল ভৰা নৈত বাঁহৰ দলং ভাঙি নৈত পৰিল ই ৰিক্সাসহ পাঁচজনকৈ যাত্ৰী কেমেৰাত বন্দী হৈছে ই ৰিক্সাখনৰ দৃশ্য উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিছে স্থানীয় ৰাইজে উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিছে পাঁচজন যাত্ৰীসহ ই ৰিক্সাখনক আমি দৃশ্যাংক দেখুৱাইছো এইখন বাঁহৰ দলং এই দলংখন ভাঙিয়েই পৰিলে ই ৰিক্সাসহ পাঁচজনকৈ যাত্ৰী আমি দেখুৱাইছো দৃশ্যাংক টাইম এইট এক্সক্লুচিভ বাঁহৰ দলং ভাঙি নৈত পৰিল পাঁচজনকৈ যাত্ৰীসহ ই ৰিক্সা আমি দেখুৱাইছো দৃশ্যাংশ অতি বিপদ সংকুলভাৱে যাত্ৰা কৰিছিল এই বাঁহৰ দলংখনে আৰু পাঁচজনকৈ যাত্ৰী পাঁচজনকৈ যাত্ৰীক ই ৰিক্সাখন এইখন বিশেষ ই ৰিক্সাখন পৰি যায় বাঁহৰ দলং ভাঙি নৈত ভৰা নৈত পৰি যায় স্থানীয় ৰাইজে উদ্ধাৰ কৰিছে ই ৰিক্সাখন চাওক এইখন দলং চাওক ভালদৰে চাওক এইখন দলং এই দলংখনে পাৰ হৈছিল ই ৰিক্সাখন অতি বিপদ সংকুলভাৱে পাৰ কৰোৱা হৈছিল আৰু পাঁচজনকৈ যাত্ৰীসহ নৈত পৰিল ভৰা নৈত পৰিল ই ৰিক্সাখন আমি দেখুৱাইছো দৃশ্যাংক টাইম এইট এক্সক্লুচিভ আমি দৃশ্যাংক দেখুৱাইছো ই ৰিক্সাখন উদ্ধাৰৰ দৃশ্যাংক আমি দেখুৱাইছো আৰু আনফালে দেখুৱাইছো বাঁহৰ দলংখনৰ দৃশ্য এই বাঁহৰ দলংখনেৰে পাৰ হ'বলৈ চেষ্টা কৰিছিল ই ৰিক্সাখন আৰু আনফালে আমি দেখুৱাইছো শ শ লোকে ই ৰিক্সাখন পানীৰ পৰা তুলি আনিছে বিজনী শিমলাবাৰী মানাহ নৈত সংঘটিত হৈছে এই দুৰ্ঘটনা বিজনীৰ শিমলাবাৰী মানাহ নৈত সংঘটিত হৈছে এই দুৰ্ঘটনা দেখুৱাইছো দৃশ্যাংক টাইম এইটৰ কেমেৰাত বন্দী হৈছে সমগ্ৰ দৃশ্যাংকুৱাইছো এই মুহূৰ্তৰ ডাঙৰ খবৰ এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আনফালে দেখুৱাইছো দলংখনৰ দৃশ্যাংক যিখন দলঙেৰে অতি বিপদসংকুলভাৱে যাত্ৰা কৰিছিল এই ৰিক্সাখনে বাঁহৰ দলংখনৰ দৃশ্যাংক আমি দেখুৱাইছো অতি বিপদসংকুলভাৱে যাত্ৰীসহ গৈছিল এই ই ৰিক্সাখন আৰু আনফালে দেখুৱাইছো শ শ লোকে কেনেকৈ ই ৰিক্সাখন শ শ লোকে আপ্ৰাণ চেষ্টা চলাইছে নৈৰ পৰা ই ৰিক্সাখন উদ্ধাৰ কৰিবলৈ আমি দৃশ্যাংক দেখুৱাইছো দুফালে দুখন দৃশ্য অতি ভয়ংকৰ এক দৃশ্য চাওক কেনেকৈ পৰি গৈছিল এই দৃশ্যাংক চাওক ভালদৰে এইখন বাঁহৰ দলং আপুনি ভাবক এইখন বাঁহৰ দলঙৰ যাত্ৰী ভৰ্তি ই ৰিক্সা পাৰ হৈ গৈছে আপুনি নিজে চিন্তা কৰক কিমান বিপদ সংকুল হ'ব লাগিব এই যাত্ৰা যাতায়াত ব্যৱস্থা কিমান পয়া লগা হ'ব লাগিব নিজে চিন্তা কৰক আৰু আনফালে চাওক এই ৰিক্সাখন ই ৰিক্সাখন পানীত পৰি গৈছিল ভৰা নৈত পানীত পৰি গৈছিল বাৰিষা ভৰা নৈত পৰি গ'ল এই ৰিক্সাখন শ শ লোকে উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিছে আমি দেখুৱাইছো দৃশ্যাংক টাইম এইট এক্সক্লুচিভ আমি দৃশ্যাংক দেখুৱাইছো টাইম এইটৰ কেমেৰাত বন্দী হৈছে সমগ্ৰ দৃশ্য আৰু পাঁচজনকৈ যাত্ৰী যাত্ৰীসকলৰ নাম আমি পুনৰ উল্লেখ কৰিব বিচাৰিছো যাত্ৰীকেইজনৰ নাম আমি পুনৰ উল্লেখ কৰিম কিন্তু তাৰ পূৰ্বে আমি দেখুৱাই লৈছো দৃশ্যাংক দুটা এই বাঁহৰ দলংখনেৰে পাৰ হৈছিল ই ৰিক্সাখন আৰু ই ৰিক্সাখন উদ্ধাৰ কৰিবলৈ এয়া আপ্ৰাণ চেষ্টা কৰিছে স্থানীয় ৰাইজে যাত্ৰীকেইজন হৈছে যাত্ৰীকেইজন হৈছে আফতাৰ হুছেইন সাইফুল ইসলাম নাছিৰ আলী মুতালেব আলী ৰিচুৱান আলী আফতাৰ হুছেইন সাইফুল ইসলাম নাছিৰ আলী মুতালেব আলী ৰিচুৱান আলীয়ে যাত্ৰা কৰিছিল এই ই ৰিক্সাখনেৰে
আৰু এই বাহৰ দলংখন পাৰ হবলৈ চেষ্টা কৰিছিল আৰু বাহৰ দলংখন পাৰ হবলৈ সংগঠিত হল এই ভয়ংকৰ দুৰ্ঘটনা। আমি দেখুৱাইছো নিশ্চাংক এই মুহূৰ্তৰ ডাঙৰ খবৰ, বিগ ব্ৰেকিং নিউজ। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ, টাইম এইট এক্সক্লুচিভ, টাইম এইট কেমেৰা, টাইম এইট কেমেৰা বন্দী হৈছে সমগ্ৰ দৃশ্য। আমি দৃশ্যাংক দেখুৱাইছো, চব দৃশ্যাংক আপ্ৰাণ চেষ্টা কৰি থকা হৈছে, ই ৰিক্সাখন উদ্ধাৰ কৰিবলৈ আপ্ৰাণ চেষ্টা চলাইছে শ শ লোকে। কিমান বিপদ সংকুল যাত্ৰা হ'ব পাৰে ভাবক, এইখন বাহৰ দলং, এই দলংখনেৰে এখন চাইকেল লৈ মানুহে পাৰ হ'বলৈ চিন্তা কৰিব লাগে, কিন্তু তৎসত্ত্বেও সেই বাহৰ দলংখনেৰে চলি গ'ল এখন ই ৰিক্সা, তাৰ পাছৰ পৰিণতি সকলোকে এতিয়া আপ্ৰাণ চেষ্টা চলাবলগীয়া হৈছে ই ৰিক্সাখন ভৰা নৈৰ পৰা, বাৰিষা ভৰা নৈৰ পৰা উদ্ধাৰ কৰিবলৈ। চাওক ৰছী লগাই সকলোকে আপ্ৰাণ চেষ্টা চলাই ই ৰিক্সাখন উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিছে। বাহৰ দলং ভাঙি নৈত পৰিল পাঁচজনকৈ যাত্ৰী, ই ৰিক্সাসহ নৈত পৰিল পাঁচজনকৈ যাত্ৰী। এই মুহূৰ্তৰ ডাঙৰ খবৰ, বিগ ব্ৰেকিং, টাইম এইট এক্সক্লুচিভ, পাঁচজনকৈ যাত্ৰীসহ ভৰা নৈত পৰিল ই ৰিক্সা। আমি দেখুৱাই গৈছো, টাইম এইট এক্সক্লুচিভ,